জেল যাত্রার প্রতিশোধ নে আন কিবা এটা হত্যাকাণ্ডক লৈ বিপাঙর দরং আরক্ষী তেখেতে স্বীকারোক্তি করেছে তেখেতে নিজে কনফেশন করেছে ঘাতকর স্বীকারোক্তির পাছতো হত্যাকাণ্ডর মোটিভ বিচারি পোৱা নাই দরং আরক্ষী বুধবারে দরঙ্গর বানেকুসির কিশোর কলিতা নামৰ এজন লোকৰ শৌচালয়ত উদ্ধার হয়েছিল এগৰাকী মহিলার মৃতদেহ গুৱাহাটীৰ এচিএম হাসপাতালৰ নার্সুপে কর্মরত আছিল মৃত মহিলাগৰাকী ইতিমধ্যে গুৱাহাটীৰ দৰং আৰক্ষীৰ জালত পৰিছে অভিযুক্ত হিতেশ কলিতা মহিলাগৰাকীৰ সৈতে হিতেশৰ আছিল ধনৰ লেনদেন মহিলাগৰাকীৰ এজাহাৰৰ ভিত্তিত পানবজাৰ থানাত ৰুজু হোৱা গোচৰৰ বাবেই হিতেশে খাটিছিল জেল অভিযুক্তৰ স্বীকাৰোক্তি মতে ডিঙি চেপি হত্যা কৰিছিল নলবাৰী মহিলাগৰাকীক 10 নৱেম্বৰত সংঘটিত হৈছিল হত্যাকাণ্ড সন্ধিয়া মহিলাগৰাকীক হত্যা কৰি প্ৰথমে মৃতদেহ নিক্ষেপ কৰিছিল নিজৰ ঘৰৰ শৌচাগাৰৰ টেংকিত ঘটনাৰ পিছত গুৱাহাটীলৈ ঘূৰি আহিছিল হিতেশ কলিতা পুনৰ ঘৰলৈ গৈ চুবুৰীয়া কিশোৰ কলিতাৰ শৌচাগাৰৰ পৰিয়ালৰ টেংকিত পেলাই দিছিল মৃতদেহ হিতেশ কলিতাই নিজেও কৈছে যে কিশোৰ কলিতাৰ ইয়াত একো হাত নাই তেওঁ জাষ্ট বিচাৰিছিলে যে এটা ব্যৱহৃত এটা টেংকিত থলে কিজানি পচি যাব তেওঁৰ সেইটো নিজৰ এটা ধাৰণা আছিল হিতেশ কলিতাৰ বিৰুদ্ধে পূৰ্বেও আছে হত্যাকাণ্ডৰ গোচৰ গুৱাহাটীৰ আৰক্ষী থানাতো ৰুজু হৈ আছে 4টাকৈ গোচৰ হত্যাকাণ্ডৰ সঠিক তদন্তৰ বাবে দৰং আৰক্ষীৰ আৰক্ষী অধীক্ষকসহ 4গৰাকী আৰক্ষী বিষয়াৰে গঠন কৰা হৈছে এছ আই টি ইতিমধ্যে ভুক্তভোগী পৰিয়ালে চিনাক্ত কৰিছে মহিলাগৰাকীৰ মৃতদেহ মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট জেল যাত্ৰাৰ প্ৰতিশোধ নে আন কিবা এটা হত্যাকাণ্ডক লৈ বিপাঙৰ দৰং আৰক্ষী তেখেতে স্বীকাৰোক্তি কৰিছে তেখেতে নিজে কনফেশ্যন কৰিছে ঘাতকৰ স্বীকাৰোক্তিৰ পাছতো হত্যাকাণ্ডৰ মটিভ বিচাৰি পোৱা নাই দৰং আৰক্ষীয়ে বুধবাৰে দৰঙৰ বানেকুছিৰ কিশোৰ কলিতা নামৰ এজন লোকৰ শৌচালয়ত উদ্ধাৰ হৈছিল এগৰাকী মহিলাৰ মৃতদেহ গুৱাহাটীৰ এচিএম হাস্পাতালৰ নাৰ্চুপে কৰ্মৰত আছিল মৃত মহিলাগৰাকী ইতিমধ্যে গুৱাহাটীৰ দৰং আৰক্ষীৰ জালত পৰিছে অভিযুক্ত হিতেশ কলিতা মহিলাগৰাকীৰ সৈতে হিতেশৰ আছিল ধনৰ লেনদেন মহিলাগৰাকীৰ এজাহাৰৰ ভিত্তিত পানবজাৰ থানাত ৰুজু হোৱা গোচৰৰ বাবেই হিতেশে খাটিছিল জেল অভিযুক্তৰ স্বীকাৰোক্তি মতে ডিঙি চেপি হত্যা কৰিছিল নলবাৰী মহিলাগৰাকীক 10 নৱেম্বৰত সংঘটিত হৈছিল হত্যাকাণ্ড সন্ধিয়া মহিলাগৰাকীক হত্যা কৰি প্ৰথমে মৃতদেহ নিক্ষেপ কৰিছিল নিজৰ ঘৰৰ শৌচাগাৰৰ টেংকিত ঘটনাৰ পিছত গুৱাহাটীলৈ ঘূৰি আহিছিল হিতেশ কলিতা পুনৰ ঘৰলৈ গৈ চুবুৰীয়া কিশোৰ কলিতাৰ শৌচাগাৰৰ পৰিয়ালৰ টেংকিত পেলাই দিছিল মৃতদেহ হিতেশ কলিতাই নিজেও কৈছে যে কিশোৰ কলিতাৰ ইয়াত একো হাত নাই তেওঁ জাষ্ট বিচাৰিছিলে যে এটা ব্যৱহৃত এটা টেংকিত থলে কিজানি পচি যাব তেওঁৰ সেইটো নিজৰ এটা ধাৰণা আছিল হিতেশ কলিতাৰ বিৰুদ্ধে পূৰ্বেও আছে হত্যাকাণ্ডৰ গোচৰ গুৱাহাটীৰ আৰক্ষী থানাতো ৰুজু হৈ আছে 4টাকৈ গোচৰ হত্যাকাণ্ডৰ সঠিক তদন্তৰ বাবে দৰং আৰক্ষীৰ আৰক্ষী অধীক্ষকসহ 4গৰাকী আৰক্ষী বিষয়াৰে গঠন কৰা হৈছে এছ আই টি ইতিমধ্যে ভুক্তভোগী পৰিয়ালে চিনাক্ত কৰিছে মহিলাগৰাকীৰ মৃতদেহ মঙলদৈৰ পৰা নৱজ্যোতি মহন্তৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট